মই জয়ন্ত কুমার বড়া বিগত বিধান পরিষদ সমষ্টিৰ মই সেক্রেটারি দুটাটা মই কটালো এতিয়া এবাৰ মিটিংত মোক মানে প্ৰস্তাৱ আহিছিল সম্পাদক হিচাপে কিন্তু তেওঁলোকে এইবিলাক কাটি কুটি এবাৰ প্ৰচাৰ তথ্য আৰু প্ৰচাৰ সম্পাদক কৰি দিছে তাত ক'ব লগা একো নাই আমাৰ বিষয় বাবৰ প্ৰতি একো লালচা নাই কিন্তু আমি অতদিনে মই 2001ৰ পৰা আছিলোঁ মানে সম্পূৰ্ণ নিষ্ঠা সহকাৰে মই অগ্ৰবতলত কাম কৰি আছিলোঁ কিন্তু মই দেখিছোঁ আজি 8-10 বছৰৰ পৰা মহলয় সমষ্টিটো মানে দুৰ্বল হৈ হৈ গৈ এতিয়া মানে শেষ পৰ্যায় পাইছে গৈ আৰু ইয়াৰ কাৰণটো হৈছে আমাৰ নেতৃবৃন্দ তেওঁলোকে যিভাৱে পৰিচালনা কৰিব লগা আছিল সেই হিচাপে আমাক পৰিচালনা কৰি লৈ যাব পৰা নাই আৰু তেওঁলোকে কি হয় ইলেকশ্যনৰ সময়ত আমি বিভিন্ন কষ্ট কৰি গাড়ী ঘোঁৰা লৈ নিজৰ পকেটৰ ধন খৰচ কৰি মানুহ লৈ যাওঁ তেওঁলোকে আমাৰ মিত্ৰদল ভাৰতীয় জনতা পাৰ্টিৰ পৰা যিখিনি পইচা আহে তেওঁলোকে গোটেইখিনি আত্মসাত কৰে আনকি তেওঁলোকৰ আমি মিটিঙত যিখিনি পইচা খৰচ হয় গাড়ী ঘোঁৰাৰ বাবদ বা অন্যান্য আমাৰ কাৰ্যালয়ৰ নামত তেওঁলোকে 1 টকাও আমাক নিদিয়ে তেনেকুৱা ক্ষেত্ৰত আমাৰ তৃণমূল পৰ্যায়ত ধনৰ যথেষ্ট অসুবিধা হৈছে তথাপিও আমি ইমান দিনে দল কৰি গৈ আছোঁ কিন্তু এতিয়া আমাৰ সেই পৰ্যায় আৰু নাই সেইকাৰণে আমি আজি সময়ভাৱে আমি সিদ্ধান্ত লৈছোঁ যে আমি আজিৰ পৰা আৰু অগ্ৰবৰ দলত আমি নাথাকোঁ হয় নিশ্চয় তেনেকুৱাই ইয়াৰ আগতে আমি জনামতে আমাৰ বিধায়ক মহোদয় আৰু হাঙৰ পুঁজিৰ পৰা তেওঁলোকে যিখিনি ধন আমনিত হৈছিল তেওঁলোকে সম্পাদক সভাপতি মিলিয়ে গোটেইখিনি কাম কৰিছে আমাৰ তৃণমূল পৰ্যায়ৰ কোনো এটা ব্যক্তি কোনো এজন ব্যক্তিকে তেওঁলোকে মানে একো মানে কামৰটো বাদে দিয়ক হিতাধিকাৰী আঁচনিটো তাৰমানে অন্তৰ্ভুক্ত কৰিব পৰা নাই সেইটো বৰ দুৰ্ভাগ্যজনক এতিয়া সদ্যহতে আমি গোটেইখিনিয়ে আজি অগপৰ দল আমি পদত্যাগ কৰিলোঁ ইমান দিনে আমি অগপত থাকিও মৃতদলৰ হৈ কাম কৰি আছিলোঁ গতিকে পৰৱৰ্তী পৰ্যায়ত আমি গোটেইখিনি মানুহে লগ লাগি এটা সুস্থিৰ সিদ্ধান্ত লৈ কাম কৰি যাম বুলি ভাবিছোঁ মই জয়ন্ত কুমাৰ বৰা বিগত বিধান পৰিষদ সমষ্টিৰ মই ছেক্রেটারি দুটাটা মই কটালোঁ এতিয়া এইবাৰ মিটিঙত মোক মানে প্ৰস্তাৱ আহিছিলে সম্পাদক হিচাপে কিন্তু তেওঁলোকে এইবিলাক কাটি কুটি এবাৰ প্ৰচাৰ তথ্য আৰু প্ৰচাৰ সম্পাদক কৰি দিছে তাত ক'ব লগা একো নাই আমাৰ বিষয় বাবৰ প্ৰতি একো লালচা নাই কিন্তু আমি অতদিনে মই 2001ৰ পৰা আছিলোঁ মানে সম্পূৰ্ণ নিষ্ঠা সহকাৰে মই অগ্ৰবতলত কাম কৰি আছিলোঁ কিন্তু মই দেখিছোঁ আজি 8-10 বছৰৰ পৰা মহলয় সমষ্টিটো মানে দুৰ্বল হৈ হৈ গৈ এতিয়া মানে শেষ পৰ্যায় পাইছে গৈ আৰু ইয়াৰ কাৰণটো হৈছে আমাৰ নেতৃবৃন্দ তেওঁলোকে যিভাৱে পৰিচালনা কৰিব লগা আছিল সেই হিচাপে আমাক পৰিচালনা কৰি লৈ যাব পৰা নাই আৰু তেওঁলোকে কি হয় ইলেকশ্যনৰ সময়ত আমি বিভিন্ন কষ্ট কৰি গাড়ী ঘোঁৰা লৈ নিজৰ পকেটৰ ধন খৰচ কৰি মানুহ লৈ যাওঁ তেওঁলোকে আমাৰ মিত্ৰদল ভাৰতীয় জনতা পাৰ্টিৰ পৰা যিখিনি পইচা আহে তেওঁলোকে গোটেইখিনি আত্মসাত কৰে আনকি তেওঁলোকৰ আমি মিটিঙত যিখিনি পইচা খৰচ হয় গাড়ী ঘোঁৰাৰ বাবদ বা অন্যান্য আমাৰ কাৰ্যালয়ৰ নামত তেওঁলোকে 1 টকাও আমাক নিদিয়ে তেনেকুৱা ক্ষেত্ৰত আমাৰ তৃণমূল পৰ্যায়ত ধনৰ যথেষ্ট অসুবিধা হৈছে তথাপিও আমি ইমান দিনে দল কৰি গৈ আছোঁ কিন্তু এতিয়া আমাৰ সেই পৰ্যায় আৰু নাই সেইকাৰণে আমি আজি সময়ভাৱে আমি সিদ্ধান্ত লৈছোঁ যে আমি আজিৰ পৰা আৰু অগপৰ দলত আমি নাথাকোঁ হয় নিশ্চয় তেনেকুৱাই ইয়াৰ আগতে আমি জনামতে আমাৰ বিধায়ক মহোদয় আৰু হাঙৰ পুঁজিৰ পৰা তেওঁলোকে যিখিনি ধন আমনিত হৈছিল তেওঁলোকে সম্পাদক সভাপতি মিলিয়ে গোটেইখিনি কাম কৰিছে আমাৰ তৃণমূল পৰ্যায়ৰ কোনো এটা ব্যক্তি কোনো এজন ব্যক্তিকে তেওঁলোকে মানে একো মানে কামৰটো বাদে দিয়ক হিতাধিকাৰী আঁচনিটো তাৰমানে অন্তৰ্ভুক্ত কৰিব পৰা নাই সেইটো বৰ দুৰ্ভাগ্যজনক এতিয়া সদ্যহতে আমি গোটেইখিনিয়ে আজি অগপৰ দল আমি পদত্যাগ কৰিলোঁ ইমান দিনে আমি অগপত থাকিও মৃতদলৰ হৈ কাম কৰি আছিলোঁ গতিকে পৰৱৰ্তী পৰ্যায়ত আমি গোটেইখিনি মানুহে লগ লাগি এটা সুস্থিৰ সিদ্ধান্ত লৈ কাম কৰি যাম বুলি ভাবিছোঁ